কবি উত্তম শইকীয়াৰ এই কবিতাৰ নাম আঘোণৰ গধূলি। আঘোণৰ পথাৰৰ কত বিঘা সোণালী ধানৰ মোহ এৰি বনৰীয়া হাতী এজাকে মোক বিচাৰি ফুৰিছে। ধান দাই যোৱা পথাৰত লেচেৰি বুটলা দুমুঠি ধানৰ লোভ দেখুৱাইছিলোঁ। মোৰ চকুৰ পতাত দহোটা সাধু কথাৰ জুমুঠি, মোৰ চকুৰ পতাত দহোটা সাধু কথাৰ জুমুঠি কাহিনীৰ কথকতাৰে সজাইছোঁ পৰাইছোঁ। চুবুৰীৰ চোতালত জাপি থোৱা ধানৰ ডাঙৰিৰ সেমেকা সেমেকা গোন্ধ, ধানৰ ডাঙৰিৰ সেমেকা সেমেকা গোন্ধ সন্ধিয়াৰ পদূলিমুখৰ বাঁহৰ নঙলাত ওলমি ৰৈ আছে মোৰ বাবে। ওখ চটিয়নাজোপাৰ ডালত ক্ষণিকৰ বাবে ৰ'ব খোজা হেঙুল বুলিয়া অস্তগামী সূৰ্য, যাৰ ৰঙেৰে চকুৰে নমনালৈকে আঘোণৰ পথাৰ ধূসৰ। নামঘৰৰ ডবাৰ গম্ভীৰ শব্দ, নামঘৰৰ ডবাৰ গম্ভীৰ শব্দ সন্ধিয়াৰ নীৰৱতাৰ এৰী চাদৰৰ ৰোম ভাঙি বিস্তাৰিত হৈ গৈ আছে, গৈ আছে, গৈ আছে।